নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ কেৰিয়াৰ শ্বচ অন্য এটা নতুন ভিডিঅ'লৈ যিসকলে নেকি দুহেজাৰ বিছ চনত এ এন এম নাৰ্ছিং ক'ৰ্চটো কৰিম বুলি ভাবিছে তেওঁলোকৰ বাবে যথেষ্ট এটা ভাল খবৰ আহিছে তেওঁলোকৰ বাবে দুহেজাৰ বিছ চনৰ এ এন এম নাৰ্ছিঙৰ ফৰ্ম আহিছে যদিহে প্ৰাৰ্থীজন মিনিমাম এইচ এছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰ্টছ ছায়েঞ্চ কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা তেনেহ'লে তেওঁলোকে আবেদন কৰিব পাৰিব আজি এই ভিডিঅ'টোত এই নাম কৰ্চটো ক'ৰ পৰা আহিছে আৰু কেনেধৰণে এপ্লাই কৰিব লাগিব আৰু তাৰ বাবে ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি আছে আৰু চিলেকশ্যন প্ৰচিডিউৰ কেনেধৰণৰ হ'ব সকলোখিনি আজি এই ভিডিঅ'টোত আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব ভিডিঅ'টো ভাল পালে লাইক কৰিব ভিডিঅ'টো যিমান পাৰে ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেলটোত যদি নতুন তেনেহ'লে লেটেষ্ট আপডেটৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখিবলৈ নাপাহৰিব এতিয়া আমি চাই লওঁ এ এন এম কোৰ্চটো ক'ৰ পৰা অফাৰ কৰিছে এ এন এম ক'ৰ্চটো আহিছে ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি চানমাৰী ফালৰ পৰা নেম অফ দ্য কোৰ্চ কোৰ্চটোৰ নাম হৈছে এ এন এম নাৰ্ছিং কোৰ্চ আৰু আবেদন প্ৰক্ৰিয়াৰ লাষ্ট ডে'টটো হৈছে পোন্ধৰ জুলাই দুহেজাৰ বিছ আমি ইতিমধ্যে গম পাৰোঁ নেম অফ দ্য কোৰ্চ ক'ৰ্ছটোৰ নাম হৈছে এ এন এম কোৰ্চ এতিয়া আমি চাই লওঁ কোৰ্চটোৰ বাবে আপোনালোকে এপ্লাই কৰিবলৈ হ'লে এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব আপোনালোকে যদি এ এন এম নাৰ্ছিং ক'ৰ্চটো কৰিব বিচাৰে তেনেহ'লে মি মিনিমাম এইচ এছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব আৰ্টছ ছাইন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা কিন্তু মিনিমাম ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব এতিয়া চাই লওঁ বয়সৰ সময়সীমা বয়সৰ সময়সীমাটো দিয়া হৈছে সোতৰ বছৰৰ পৰা চৌবিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব এতিয়া আহিলে হাউ টু এপ্লাই কেনেধৰণে এপ্লাই কৰিব কৰ্চটোৰ বাবে আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব বাই পষ্টৰ জৰিয়তে এতিয়া তিনিশ টকা এটা ডিমাণ্ড ডাফ কাটিব লাগিব ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ নামত এতিয়া চাই লওঁ চিলেকশ্যন প্ৰচিডিঅৰটো কেনেধৰণৰ হ'ব চিলেকশ্যন প্ৰচিডিউৰটো হ'ব কেণ্ডিডেট উইল বি চিলেক্টেড অন মেৰিট বেচিছ এণ্ড ছাবজেক্ট টু মেডিকেল ফিটনেছ প্ৰাৰ্থীগৰাকীক চিলেক্ট কৰা হ'ব মেৰিট বেচিছ আৰু মেডিকেল ফিটনেছৰ ওপৰত এতিয়া আমি চাই লওঁ প্ৰাৰ্থীগৰাকী যদিহে চিলেক্ট কৰে তেনেহ'লে এ এন এম নাৰ্ছিং ক'ৰ্চটো ক'ৰ্ট কৰিব লাগিব এন এন এম নাৰ্ছিং ক'ৰ্চটো কৰিব লাগিব ৰেড ক্ৰছ নাৰ্ছিং ট্ৰেইনিং চেণ্টাৰ চানমাৰী গুৱাহাটী এপ্লাই কৰিবলগীয়া আপোনালোকে বাইপাষ্টৰ জৰিয়তে কৰিব লাগিব ইতিমধ্যে উল্লেখ কৰি তিনিশ টকা এটা ডিমাণ্ড ডাফ কাটিব লাগিব ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ নামত আৰু ইয়াৰ বাবে এখন এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকক দেখুৱাই আছোঁ আৰু এইখন হৈছে এপ্লিকেশ্যন ফৰ্ম এপ্লিকেশ্যনখন ফৰ্মখনত প্ৰথমে কেণ্ডিডেটজনৰ নামটো দিব দুই নম্বৰ আৰু ইয়াত দুয়োটা বাৰটো দিব লাগিব লগতে আগতে এটাছ এজ প্ৰভ ডকুমেণ্ট এজ প্ৰ'ভৰ কাৰণে এখন ডকুমেণ্ট দিব বাৰ্থ চাৰ্টিফিকেট দিব পাৰে এইচ এছ এল চি এডমিট কাৰ্ড দিব পাৰে নেশ্যনেলিটি কি সেইটো আপোনালোকে ইয়াত লিখিব লাগিব পাঁচ নম্বৰতে ৱেডাৰ পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম যদি অসমৰ স্থায়ী বাসিন্দা হয় তেনেহ'লে এপ্লিকেশ্যন ফৰ্মখনৰ লগত পি এছ ডিখন আপোনালোকে গাঁঠি দিব তাৰপিছত আহিলে এড্ৰেছ ফৰ কৰেচপণ্ডেন্স আপোনালোকৰ যিটো কৰে এড্ৰেছটো হয় এই এড্ৰেছটো এইখিনিত আপোনালোকে দি দিব সাত নম্বৰতে দিব লাগিব নেম অফ ফাডাৰ ফাডাৰৰ নেমটো দিব লাগিব আৰু এটা ভেলিড আৰু এক্টিভেট হৈ থকা ফোন নাম্বাৰ এই ঘৰটোত দিব এইখিনি ফিল আপ কৰি দিয়াৰ পিছত কেণ্ডিডেটজনে এইডোখৰত ছিগনেচাৰ কৰিব লাগিব আৰু লগতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব সকলোখিনি এডুকেশ্যনেল চাৰ্টিফিকেট আৰু এই এপ্লিকেশ্যন ফৰ্মখন ভিডিঅ' ডেছক্ৰিপশ্যনত সংলগ্ন কৰি দিয়া হৈছে তাৰ পৰা ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰি এখন ফিল আপ কৰি বাইপ'ষ্টৰ জৰিয়তে তিনিশ টকা ডিমাণ্ড ডাফ কাটি পঠাই দিব নতুবা নিজেও অফিচিয়েল এড্ৰেছত গৈ তিনিশ টকা এটা পে'মেণ্ট কৰি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব পাৰিব আৰু ইয়াৰ যিটো অফিচিয়েল এড্ৰেছ অফিচিয়েল এড্ৰেছটো হৈছে ইণ্ডিয়ান ৰেড ক্ৰছ চ'চাইটি গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ চানমাৰী গুৱাহাটী ছেভেন এইট ওৱান ডাবল জিৰ' থ্ৰী আৰু ইয়াত এটা ফোন নাম্বাৰ আছে আপোনালোকে কিবা অসুবিধা পালে এই ফোন নাম্বাৰটো কল কৰি সবিশেষ জানিব পাৰিব আৰু আবেদন প্ৰক্ৰিয়াৰ লাষ্ট ডে'টটো হৈছে পোন্ধৰ জুলাই পোন্ধৰ জুলাইৰ আগত আপোনালোকে আবেদন কৰিব লাগিব আশা কৰিছোঁ ভিডিঅ'টো নিশ্চয় ভাল পালে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট এন ভিডিঅ'টো যিমান পাৰে সিমান সকলোলৈকে শ্বেয়াৰ কৰি দিব আৰু যদিহে আমাৰ এই চেনেলটো নতুনকৈ হৈছে তেনেহ'লে লেটেষ্ট আপডেটৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবলৈ নাপাহৰিব ভিডিঅ'টো মেদেষ কৰিছোঁ ধন্যবাদ